নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগৰ নতুন এটা খণ্ডলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মোৰ ৰেচিপিত লৈ আহিছোঁ আমৰ চৰবত, মানে সকলোৰে প্ৰিয়, মোৰো প্ৰিয় মেংগো ফ্ৰুটি। আহক তেন্তে আজি বনাওঁ মেংগো ফ্ৰুটি। এয়া হৈছে ঘৰৰ মিঠা আম, গছৰ পৰা পাৰি আনিছোঁ। এতিয়া ভালদৰে ধুই সৰু সৰুকৈ কাটি ল'ম। এয়া আম কাটি ল'লোঁ। এতিয়া আমখিনি মই মিক্সিত পিচি ল'ম। পকা আম মই প্ৰায় 1.5 কেজি মানেই লৈছোঁ। কাটিলত এয়া হ'ল। এয়া আমখিনি মিক্সিত পিচি ল'লোঁ। পিচা আমখিনি উলিয়াই থৈ ল'ম, আৰু অলপমান আছে পিচি ল'বলৈ, সেইখিনিও পিচি ল'ম এতিয়া। আমখিনি পিচা হৈ গ'ল। এতিয়া গেছটো জ্বলাই লৈছোঁ। এইখিনি সিজাব লাগিব। আমখিনি লাগি নধৰিবলৈ অলপ পানী দি ল'ব লাগিব। আন্দাজমতে পানীটো দি ল'লেই হয়, মিলাই পেলাই। বেছি ডাঠ হোৱা দেখি মই আৰু অলপ পানী দি ল'লোঁ। এয়া চেনি দিছোঁ। চেনি মই 1.5 কাপ দিছোঁ। যিহেতু আমটো বহুত মিঠা, সেইটো কাৰণে মই চেনি কমকৈ দিছোঁ। যদি আমটো অলপ টেঙা হয় তেতিয়া চেনিটো সৰহকৈ লাগিব। এইটো হৈছে গোল নেমু। মই কাটি ৰস উলিয়াই থ'ম। এতিয়া আমখিনিত দিব লাগিব। আমখিনি উতলিবলৈ ধৰিছে, অলপ দেৰি উতলাব লাগিব। মই এই ৰেচিপিটো হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতেই শিকিছিলোঁ। এগ্ৰিকালচাৰ অফিচৰ ফালৰ পৰা এটা ট্ৰেইনিং দিছিলে। তাত জাম, জেলি, আচাৰ, এনেধৰণৰ কিছুমান ফল মূলৰ চৰবত শিকোৱা হৈছিলে, আৰু 4 দিনীয়া প্ৰশিক্ষণ আছিলে। চাৰ্টিফিকেট দিছিলে আমাক। আমখিনি সিজোৱা হৈ গৈছে, কালাৰো সলনি হৈছে, আপোনালোকে দেখিছে নিশ্চয়। গতিকে আমখিনি এতিয়া নমাব লাগিব গেছৰ পৰা। এতিয়া মই আমখিনিত দিম গোল নেমুৰ ৰস 2 চামুচ। কাজি নেমুও দিব পাৰে, অপচনেল হয় সেইটো, নহবা ভিনেগাৰো দিব পাৰে। মই গোল নেমুৰ ৰস দিছোঁ, গোন্ধটো ভাল আহিব। চৰবতখিনি মই ঠাণ্ডা হ'বলৈ দিছোঁ। এতিয়া চাকনিত এইখিনি চালি পেলাম। এয়া আমাৰ চকা হৈ গৈছে।
এয়া আমৰ চৰবত। গিলাচটোত মই চেনি সানি লৈছোঁ সন্মুখ ভাগত। আমৰ চৰবত দি দিছোঁ। সম্পূৰ্ণ গিলাচ দিয়া নাই, ইয়াত পানী মিহলাব লাগিব। এয়া ফ্ৰিজৰ পানী দিম ফুলকৈ। চৰবতখিনি সজাবৰ বাবে মই অকণমান নেমু কাটি দিছোঁ আৰু পদিনা দি দিছোঁ। এয়া আমাৰ মেংগো ফ্ৰুটি বা আমৰ চৰবত তৈয়াৰ হৈ গ'ল। বন্ধুসকল, আজি মোৰ এই ভিডিঅ'টো চাই কেনে পালে বাৰু? মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো লাইক কৰিব। লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব, জ্যোতিষ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।